বিয়ৰি পিছত পুনৰ উভতি আহিছোঁ আসাম টকছৰ বিশেষ অনুষ্ঠান কণ্ঠৰ মাজলৈ। আমি কৈ আছিলোঁ কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণটোৰ বিষয়ত আমি কথা পাতি আছোঁ। আমি আছোঁ আজি বাক্সা জিলাত আৰু বাক্সা জিলাৰ আক্ৰাসু নেতৃবৰ্গ আমাৰ সৈতে উপস্থিত আছে, তেখেতসকলৰ লগত যাব বিচাৰিছোঁ। শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল যে যিহেতুকে আপোনালোকে বি টি এ ডি অঞ্চল বসবাস কৰে, শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল যে জনজাতিকৰণৰ দিবলৈ আগবাঢ়োঁতে, চৰকাৰ আগবাঢ়োঁতে কিন্তু তাৰ প্ৰতিবাদ কৰিবলৈ প্ৰতিবাদ কৰা দেখা পোৱা গ'ল। যিটো নেকি জনজাতিকৰণৰ প্ৰক্ৰিয়া আৰু কোচ ৰাজবংশীৰ লগতে পাঁচ জনগোষ্ঠী ছয় জনগোষ্ঠীক জনজাতিকৰণ দিব পাৰিছে, দিব খুজিছে চৰকাৰখনে, কিন্তু আমাৰ জনজাতিকৰণৰ সম্পূৰ্ণ ন্যায্যতা আছে, যাৰ কাৰণে নেকি 1996 চনত আমি জনজাতিকৰণৰ মৰ্যাদা লাভ কৰিছিলোঁ। কিন্তু দুৰ্ভাগ্যৰ কথা যে আমাক যেতিয়া নেকি জনজাতিকৰণ কৰাৰ কাৰণে চৰকাৰখনে প্ৰক্ৰিয়া আৰম্ভ কৰে, তেতিয়া ট্ৰাইবেল সংগঠনৰ পৰা আৰম্ভ কৰি বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিবলৈ আৰম্ভ কৰে। সেইসকলক আমি কৈছোঁ যে কোচ ৰাজবংশী ছাত্ৰ সন্থা বা কোচ ৰাজবংশী জনগোষ্ঠীয়ে কাৰো আমি পিতৃ সম্পত্তি কাঢ়িব যোৱা নাই, কাৰণ আমাৰ যিটো প্ৰাপ্য অধিকাৰ আমি সেই প্ৰাপ্য অধিকাৰহে আমি বিচাৰিছোঁ চৰকাৰৰ ওচৰত। আৰু এই দাবী আমি চৰকাৰৰ ওচৰত, আমাৰ কোনো জাতি জনগোষ্ঠীৰ ওচৰত আমি জনজাতিকৰণৰ দাবী কৰা নাই। গতিকে সেই জাতি জনগোষ্ঠী শংকিত হ'ব নালাগে, কাৰণ আমি এইকাৰণে কৈছোঁ সেই জাতি জনগোষ্ঠী আমাক জনজাতিকৰণৰ মানে মৰ্যাদা নিদিয়ে। যদি জনজাতিকৰণৰ মৰ্যাদা পূৰণ কৰে, চৰকাৰে পূৰণ কৰিব আৰু সিহঁতে আমাৰ জনজাতিকৰণৰ মৰ্যাদাত সিহঁতে আমাক, আমি ভাবোঁ যে সিহঁতে আমাক ছাপৰ্ট কৰিব লাগে। ধন্যবাদ। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আহিব বিচাৰোঁ বাইদেউ, কি ক'ব বিচাৰিব এই সমগ্ৰ বিষয় সন্দৰ্ভত? হয়, আজি আমি বহুদিনৰ পৰা এই জনজাতিকৰণ কমতাপুৰ লাগে এই বিষয়ে আমি বহুদিনৰ পৰা আন্দোলন কৰি আছোঁ, কিন্তু আমি বিশেষভাৱে আজিলৈকে ইমানখিনি ৰাহি পাইছোঁ যে আমি জনজাতিকৰণ পাম, আমাক লাগে আৰু আমাক কমতাপুৰো লাগে, কিন্তু জনজাতিকৰণ বিষয়ে আমি এইখিনি কথা ক'ব খোজোঁ যে আমি কাৰো ওচৰত খোজা নাই, আমি চৰকাৰৰ ওচৰত খুজিছোঁ যে আমাৰ জনগোষ্ঠীৰ জনজাতিকৰণ লাগে, আৰু আমি বিশেষভাৱে বেলেগৰ বস্তু কাঢ়ি ল'ব খোজা নাই বা বেলেগ জনগোষ্ঠীৰ বেলেগৰ পৰা আমি আমাক লাগে বা আপোনাৰ ভাগ আমাক দিয়ক, আমি এইখিনি কথা কোৱা নাই। আমি চৰকাৰৰ ওচৰত আমি দাবী কৰিছোঁ আমাক চৰকাৰে দিব লাগে, এইখিনি আমি ক'ব খুজিছোঁ। আৰু আমি ইয়াতে এইখিনিতে আমি কাৰো লগতে আমি বাক বিতৰ্ক বা হাই কাজিয়াও আমি কৰিব যোৱা নাই, আমি সুস্থভাৱে আমি যেনেকৈ আহিছোঁ আন্দোলন কৰি আছোঁ, আমি তেনেকৈ আমাক জনজাতিকৰণ আমাক যাতে দিয়ে আৰু আমি এইখিনি আশা কৰি আছোঁ। আমি আমাক জনজাতিকৰণেই লাগিব আৰু আমাক কমতাপুৰ লাগিব, এইখিনি ক'ব খুজিছোঁ মই, আৰু মই বিশেষকৈ বেছি ক'ব খোজা নাই। হয়, মই আন নেতৃবৰ্গৰ ওচৰলৈ যাব বিচাৰিছোঁ। হয় চাওক, আজি কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণৰ ক্ষেত্ৰত আজি 1996 চনত অধ্যাদেশ জৰিয়তে জনজাতিকৰণ কৰিছিল, আৰু সেইজন ট্ৰাইবেল মিনিষ্টাৰে জুৱেল ওৰাম ডাঙৰীয়াই কৈছিলে যে কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণ নেক্সৰ যিকোনো চৰকাৰ আহিলেও কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণ কৰিব। বৰ্তমান কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণৰ সম্পূৰ্ণ ক্ৰাইটেৰিয়া ফুলফিল আছে বুলি স্বয়ং জুৱেল ওৰাম ডাঙৰীয়াই কৈছিলে, কিন্তু দেখিবলৈ পোৱা যায় নেক্সট আহিলে আজি কংগ্ৰেছ চৰকাৰ 10 বছৰ শাসন কৰিলে, কাণত তোলা সোমাই তেওঁলোকে 10 বছৰ অতিক্ৰম কৰিলে, কিন্তু জনজাতিকৰণৰ বিষয়ে কোনো ধৰণৰ তেওঁলোকে পদক্ষেপ নল'লে। কিন্তু আকৌ নেক্সটত আহিল আজি বিজেপি চৰকাৰ, সেইজন বিজেপি চৰকাৰৰ ট্ৰাইবেল মিনিষ্টাৰ জুৱেল ওৰাম, আৰু সেই জুৱেল ওৰামে বৰ্তমান সময়ত কয় কি যে কোচ ৰাজবংশী জনগোষ্ঠীক জনজাতিকৰণ কৰিব লগা হ'লে ক্ৰাইটেৰিয়া সলনি কৰিব লাগিব। কেনেকুৱা ধৰণৰ কথা! আগতীয়া 10 বছৰ আগতে এটা কথা কৈছিলে আৰু 10 বছৰ পিছতে আকৌ এটা কথা ক'লে। তো আজি আমাৰ পদক্ষেপ ল'ব লাগিছিলে যে যিখন বিল তেওঁলোকে হেৰি কৰিছিলে সেইখন পাছহে কৰিব লাগিছিলে, তাক নকৰি বৰ্তমান সময়ত কৈ আছে যে জনজাতিকৰণ কৰিব লগা হ'লে ক্ৰাইটেৰিয়া সলনি কৰিব লাগিব। আমি সেইটো আৰু বিচৰা নাই যে আমাক জনজাতিকৰণ লাগে আৰু আমাক জনজাতিকৰণ প্লেন ST লাগে, আৰু ইয়াত কোনো ধৰণৰ ভেকভাৰণা বা ভেঙুচালি আমি মানি ল'ব নোৱাৰোঁ। আৰু বৰ্তমান সময়ত বৰ্তমান বিপিএফৰ শাসনাধিষ্ঠৰ প্ৰেচাৰত পৰি তেওঁলোকে আজি ক'বলৈ ধৰিছে কি যে BTADত যাতে আমাৰ যাতে মানে অধিকাৰ খৰ্ব নহয়, তেওঁলোকক এক্সট্ৰা কৰি দিব লাগে, সেইটো আৰু কেনেকুৱা ধৰণৰ কথা! তো নিশ্চয় BJP চৰকাৰে তাক প্ৰতি মানে হেৰি কৰি তেওঁলোকৰ মান্যতা প্ৰদান কৰি আজি জনগোষ্ঠীটোক আজি মানে প্ৰতাৰণা কৰি আছে, আৰু সেইটো আমি কেতিয়াও হ'বলৈ দিয়া নহ'ব। নিশ্চয়, আমি অন্য ব্যক্তিসকলৰ ওচৰত যাব বিচাৰিছোঁ। যি ঐতিহাসিক কামাতপুৰ ৰাজ্য পুনৰ গঠনৰ যি দাবী আপোনালোকে উত্থাপন কৰিছে, কিন্তু চৰকাৰে তাক সঁহাৰি জনোৱা নাই, আগন্তুক সময়ত আপোনালোকে কিদৰে আগবাঢ়ি যাম বুলি ভাবিছে?
আচলতে পৃথক কমতাপুৰ ৰাজ্যৰ প্ৰাসংগিকতা সন্দৰ্ভত আমাৰ কেইবাজনো বক্তা ইতিমধ্যে ক'লে যে পৃথক কমতাপুৰ ৰাজ্য আমি কিয় বিচাৰিছোঁ, তাৰ নৈতিক অধিকাৰ আছেনে নাই। আপোনালোকে জানে যে সংবিধানৰ আৰ্টিকল 2 আৰু 3 নিৰ্দিষ্ট জনগোষ্ঠীয়ে সংবিধানৰ গণ্ডীৰ ভিতৰত এখন পৃথক ৰাজ্য বিচৰাৰ অধিকাৰ আছে। তাতোকৈ অতি গুৰুত্বপূৰ্ণ যে কোচ ৰাজবংশী জনগোষ্ঠীয়ে পৃথক ৰাজ্য বিচৰাৰ আন এটা গুৰুত্বপূৰ্ণ কাৰণ হৈছে যে 1949 চনৰ 28 আগষ্ট তাৰিখে যিখন চুক্তি কৰিছিল সেই চুক্তি অনুসৰি চৰকাৰে এতিয়ালৈকে সেই চুক্তি আমাৰ কাৰ্যকৰী কৰা নাই। আমি বিচাৰিছোঁ কি যে আমাৰ যিখন হেৰুৱা কমতাপুৰ সেই হেৰুৱা কমতাপুৰখনহে আমাক উদ্ধাৰ কৰি দিব লাগে, আমি সেইটো বিচাৰিছোঁ। আন জনগোষ্ঠীয়ে আপাত দৃষ্টিত তেওঁলোকে এটা ভূমি লাগে বুলি কৈ যি আন্দোলন কৰি আছে সেই তেনেকুৱা ধৰণৰ ৰাজ্য বিচৰাৰ কোনো নৈতিক অধিকাৰ নাই, কিন্তু কোচ ৰাজবংশীসকলৰ তেনেকুৱা ৰাজ্য বিচৰাৰ নৈতিক অধিকাৰ আছে। যদি কোচ ৰাজবংশীসকলৰ এই নৈতিক অধিকাৰৰ ক্ষেত্ৰত চৰকাৰে কোনো ধৰণৰ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ নকৰে তো অনাগত দিনত কোচ ৰাজবংশীসকলৰ প্ৰতিটো সংগঠনে জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ব। যদি তেলেংগানা ৰাজ্য গঠন কৰিব পাৰে অন্ধ্ৰপ্ৰদেশৰ পৰা ফালৰি কাটি আনি, তেতিয়াহ'লে অসমৰ পৰা ফালৰি কাটি আনি কমতাপুৰ ৰাজ্য গঠন কৰাৰ প্ৰাসংগিকতা ক'ত নাই। গতিকে আমি বিচাৰিছোঁ যে চৰকাৰে অনতিবলমে, সময় এতিয়া শেষ হৈ যোৱা নাই, সময় থাকোঁতে চৰকাৰে অতি শীঘ্ৰে এটা সুসিদ্ধান্ত গ্ৰহণ কৰক, জনজাতিকৰণ আৰু কমতাপুৰৰ ক্ষেত্ৰত সুসিদ্ধান্ত গ্ৰহণ কৰক যাতে অসমৰ সামগ্ৰিক প্ৰেক্ষাপটৰ এটা ভাল ছবি আমি দেখিবলৈ পাওঁ আৰু অসমখনক যাতে ৰক্ষা কৰিব পৰা যায়, সেই ক্ষেত্ৰত অসমৰ মাটি ভূমি যাতে ৰক্ষা কৰিব পৰা যায় সেই ক্ষেত্ৰত কোচ ৰাজবংশীসকলক জনজাতিকৰণ কৰি চৰকাৰে এটা সুদৃষ্টি নিক্ষেপ কৰাৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু যদি এইটো ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰে, আমি আগতেই কৈছোঁ যে কোচ ৰাজবংশীসকলৰ যিমানকেইটা সংগঠন আছে, যিমান ভাতৃ সংগঠন আছে, প্ৰতিটো সংগঠনে আৰু সৰ্বস্তৰৰ ৰাইজ ওলাই আহিছে যিকোনো পৰিৱেশৰ সৃষ্টি কৰিবলৈ সকলো ৰাইজ কিন্তু বদ্ধপৰিকৰ। ধন্যবাদ। মই এইখিনি লৈ লৈছোঁ খন্তেক বাণিজ্যিক বিৰতি। বিৰতিলৈ যোৱাৰ পূৰ্বে মই পুনৰবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ যি এক সংগ্ৰামী গান আমি প্ৰথমতে দেখুৱাইছিলোঁ এই অনুষ্ঠানৰ, মই পুনৰ এবাৰ সেই গান দেখুৱাই ল'ব বিচাৰিছোঁ। শুনো শুনো জনগণ, সগাই মিলি এঘন কোচ রাজা নর নারায়ণের বংশ যদি রাজবংশী বলি কন। শুনো কোচ রাজবংশী ভাই, আমার বিশ্ব মহাবীর চিলারায় যায় বাসে আর রাখছে মাতৃভূমি কমতাপুর, তাক আমরা প্রণাম জানাই। বীরের বংশ বলি রাখমো মাতৃভূমি, যদি কন আমরা কমতাপুরি, আসো জয় গান গাই আমরা কমতাপুর চাই, আমার রাজ্য যাতে আমরাই পাই। জয় কমতাপুরে জয়, জয় কোচ রাজবংশীর জয়, জয় নর নারায়ণের জয়।